স্মাৰ্ট মিটাৰ হয় স্মাৰ্ট মিটাই জলাকলা খুৱাইছে সমগ্ৰ অসমৰ ৰাইজক কেৱল সাধাৰণ ৰাইজকে স্মাৰ্ট মিটাই জলাকলা খুৱাইছেনে বিজেপি দলৰ বিধায়ক তথা পূব গুৱাহাটী সমষ্টি বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই সংবাদ মাধ্যমৰ সন্মুখত কৈছে যে স্মাৰ্ট মিটাৰ অৰাজকতা বলি হৈছোঁ মই হয় এজন বিধায়কে তাকো বিজেপি দলৰ বিধায়ক তেওঁ কৈছে স্মাৰ্ট মিটাৰ অৰাজকতা বলি হৈছে তেওঁ এতিয়া সাধাৰণ ৰাইজে কি পৰিস্থিতিত আছে কোনে এই কথা বুজি পাব আজি ৰাজপথত ৰাইজে আন্দোলন কৰিছে চৰকাৰক দাবী জনাইছে যে স্মাৰ্ট মিটাৰ স্মাৰ্ট ডকাইত পৰিছে স্মাৰ্ট মিটাৰ আমাক নালাগে পূৰ্বৰ যি এ পি এল আৰু বি পি এল মিটাৰ আছে যি মেনুৱেল মিটাৰ আছে এই মিটাৰসমূহ আমাক ঘূৰাই দিয়ক কাৰণ যি সময়ত ৰাইজে দুশ আঢ়ৈশ টকা বিদ্যুতৰ বিল চৰকাৰক দি আছিল সেই সময়ত বিজেপি চৰকাৰখনে স্মাৰ্ট মিটাৰ জৰিয়তে এতিয়া পোন্ধৰশৰ পৰা দুহেজাৰ টকা বিল আদায় কৰি লৈছে আৰু যদি বিল নিদিয়ে যিকোনো মুহূৰ্তত বিদ্যুৎ কাঠ খাই যাব পাৰে স্মাৰ্ট ডকাইত যি সময়ত নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনে অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে এখন নটিফিকেশ্যন জাৰি কৰিছে আৰু তেখেতলোকে কৈছে যে দুহেজাৰ তেইছৰ ডিচেম্বৰ মাহলৈকে স্মাৰ্ট মিটাৰ স্থাপন কৰিব লাগিব যিসমূহ উদ্যোগ আছে যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে যিসমূহ চৰকাৰী কাৰ্যালয় আছে তেনেকুৱা স্থানত স্মাৰ্ট মিটাৰ স্থাপন কৰিবৰ কাৰণে নিৰ্দেশনা জাৰি কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে কি কৰিছে সাধাৰণ মানুহক ইয়াৰ বলিকা বাকেৰা বনাইছে সাধাৰণ মানুহক স্মাৰ্ট মিটাৰ বলি কৰিছে সাধাৰণ মানুহে এতিয়া স্মাৰ্ট ডকাইতৰ সন্মুখীন হ'বলগীয়া হৈছে পূৰ্বতে দুশ টকা যদি কাৰেণ্টৰ বিল আহিছিল এতিয়া পোন্ধৰশৰ পৰা দুহেজাৰ টকা গতিকে ৰাইজে গোটেই কথাখিনি বুজি পাইছে কিন্তু প্ৰশ্ন হয় চৰকাৰে কেতিয়া বুজি পাব কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনাক অৱজ্ঞা কৰি এতিয়া স্মাৰ্ট মিটাৰ সাধাৰণ ঘৰত লগাই দিছে সাধাৰণ মানুহে অত্যাধিক বিল ভৰিবলগীয়া হৈছে আমাৰ পূৰ্বৰ যি বি পি এল মিটাৰ আছিল এ পি এল মিটাৰ আছিল মেনুৱেল যি মিটাৰ আছিল এইসমূহ খুলি খুলি লৈ যোৱা হৈছে এইখন অসমত কি চলিছে কিয় হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনে ডাঙৰ ডাঙৰ যিসমূহ উদ্যোগ আছে যিসমূহ চাহ বাগান আছে যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে সেইসমূহত স্মাৰ্ট মিটাৰ আজি স্থাপন কৰা নাই যিসমূহ চৰকাৰী কাৰ্যালয় আছে এই কাৰ্যালয়সমূহত কিয় স্মাৰ্ট মিটাৰ স্থাপন কৰা হোৱা নাই আজিতো সাধাৰণ মানুহে কৰ ফাঁকি নিদিয়ে সকলোৱে কাৰেণ্টৰ বিল সময়মতে দি থাকে কেৱল চৰকাৰী কাৰ্যালয়সমূহে সময়মতে কাৰেণ্টৰ বিল নিদিয়ে কৰ ফাঁকি কোনে দিছে সাধাৰণ মানুহ এই কথাখিনি বুজি পায় আজি আমি দেখিবলৈ পাইছো যে আমি যিহেতু স্মাৰ্ট মিটাৰ আন্দোলনটোৰ লগত আমি প্ৰত্যক্ষভাৱে জড়িত আছোঁ আমি ৰাইজক নেতৃত্ব দিছোঁ আৰু আমি কৈছোঁ যে স্মাৰ্ট মিটাৰটো স্মাৰ্ট ডকাইত সাধাৰণ মানুহৰ পৰা তেজ উহি খাইছে আৰু আমি বাই বাই কৈ আছোঁ যিখন দেশত ৰজা বেপাৰী হয় সেইখন দেশত প্ৰজা ভিক্ষাৰী হয় আজি ঠিক তেনেকুৱা এটা দশা অসমৰ গোটেই সমাজ জীৱনত হ'বলৈ গৈ আছে ৰজাই বেপাৰ কৰিছে কোম্পানীক সমগ্ৰ চৰকাৰী ব্যৱস্থাটো গতাই দিবলৈ গৈ আছে কোম্পানীসমূহে সাধাৰণ ৰাইজৰ পৰা এতিয়া তেজ চুহি খাবলৈ ধৰিছে ঠিক তেনেকৈ বিদ্যুৎ বিভাগটো তেনেকুৱা হৈছে এতিয়া আদানী আম্বানী হাতত বিদ্যুৎ বিভাগটো দি দিয়া হৈছে যাৰ ফলত মানুহৰ ঘৰে ঘৰে স্মাৰ্ট মিটাৰ স্থাপন কৰিছে আৰু আমাৰ পৰা অত্যাধিক হাৰত এতিয়া বিদ্যুৎ মাচুল সংগ্ৰহ কৰিছে সাধাৰণ মানুহ জীয়াই থাকিব নোৱাৰা এক পৰিৱেশ হৈছে আজি সাধাৰণ এঘৰ মানুহে নিজৰ ল'ৰা ছোৱালীক পঢ়াব নে পৰিয়ালটো চলাবনে কাৰেণ্টৰ বিল দিব এই প্ৰশ্নবোৰ এইটো কাৰণেই আহিছে আমি এইটো কাৰণেই দাবী উখাপন কৰি আছোঁ চৰকাৰখনে কথাখিনি উপলব্ধি কৰক আগৰ যি বি পি এল মিটাৰ যি এ পি এল মিটাৰ যি মেনুৱেল মিটাৰ আছে এই মিটাৰসমূহ ৰাইজক ঘূৰাই দিয়ক ৰাইজে পূৰ্বতে যিহেতু কাৰেণ্টৰ কাৰণে যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আছে উত্তাপ গৰমতো কাৰেণ্ট নাথাকে কাৰেণ্টৰ কাৰণে হাবাথুৰি খাব লাগে কাৰেণ্টৰ ভল্টেজ নাথাকে আৰু তাৰ উপৰিও বিল দিবলগীয়া হয় এতিয়া বিলেই নহয় এতিয়া অত্যাধিক বিল গতিকে ৰাইজে কথাখিনি বুজি পাইছে চৰকাৰক আবেদন নিবেদন আহ্বান জনাই আছে আৰু আজি সেই কথাখিনি অনুভৱ কৰিছে বিজেপি দলৰ বিধায়ক সিদ্ধাৰ্থ ভটাচাৰ্য তেওঁ এসময়ত বিজেপি দলৰ সভাপতি আছিল ৰাজ্যিক সভাপতি এতিয়া পূব গুৱাহাটী সমষ্টিৰ বিধায়ক বিধায়কগৰাকীয়ে যিহেতু অনুভৱ কৰিছে যে স্মাৰ্ট মিটাৰৰ অৰাজকতাৰ বলি হৈছে তেওঁ গতিকে সাধাৰণ মানুহ কি পৰিৱেশ পৰিস্থিতিত থাকিব এজন বিধায়কে যদি স্মাৰ্ট মিটাৰ বিল দিবৰ কাৰণে তেখেতে কষ্ট পাইছে দিবৰ কাৰণে তেখেতে সহমত হোৱা নাই বা তেওঁ স্মাৰ্ট মিটাৰৰ অৰাজকতাৰ সন্মুখীন হৈছে তেতিয়াহ'লে সাধাৰণ মানুহে কি পৰিৱেশৰ সন্মুখীন হৈছে কথাখিনি আপোনালোকে বিচাৰ বিশ্লেষণ কৰক আমাক জনাওক স্মাৰ্ট মিটাৰ সঁচাকৈ লাগেনে আমি কোৱা ধৰে স্মাৰ্ট মিটাৰ স্মাৰ্ট ডকাইত নেকি আপোনালোকে আমাক মতামতৰ জৰিয়তে জনাওক